এইখন গাড়ী আমাৰ বিশ্বনাথ চাৰিআলি যাব হোম ডেলিভাৰীৰ কাৰণে। তো গাড়ীখন আমি ৰেডি কৰাই আছোঁ। এইটো জানে না কাৰ গাড়ী আপোনালোকে, এইটো হৈ যাব আমাৰ বিশ্বনাথ চাৰিআলিৰ পৰা যে কৈছিলোঁ মই অভিজিৎ বৰাদা, তো তেখেতে গাড়ীখন লৈ আছে হোৱাইট কালাৰ লগত। আমি ক্ৰীম কালাৰ দিয়াৰ কাৰণে হেৰি কৰিছিলোঁ কিন্তু দাদাক লাগে হোৱাইট কালাৰ, তো দাদাই নাহো বুলি কৈছে, ঘৰতে দি থৈ আহিব লাগে, তো আমি ঘৰতে দি থৈ আহিম। তো কালি ৰাতিপুৱা ওলাই যাম আৰু এইখন গাড়ীয়ে দি দিম দাদাক, তো আমি ভালকৈ ৱাশ্ব কৰি লওঁ, অলপ ভালকৈ ৱাশ্ব কৰি দিবা দেই। হ'ব হ'ব, তো আজি আকৌ দাদাক লৈ যাই আছোঁ কাৰণ যিকোনো কামতে দাদাকে দৰকাৰ হয় মোৰ, বাদ বাকীটো বাদ দিয়ক, দাদাক দৰকাৰ হ'বই লাগিব আৰু হ'বই। তো সেইটোৱে চবৰে লগত মানে কানেক্টিং থাকে, সেইটোৱে মই যি বুজি পালোঁ যে দীপকদাৰ লগত মই যিমানে দূৰত থাকিব বিচাৰোঁ মই নোৱাৰোঁ, সেইটো নহ'ব। আৰু এই চেনেলটোতো দীপকদা থাকিবই লাগিব, তেতিয়াহে চেনেলটো চলিব, নহ'লে নচলে। চ' হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই নিউ এপিছড নাইন ব্লগছৰ লগত আপোনালোকৰ স্বাগতম থাকিল। তো আজি আমি 200-300 কিলোমিটাৰৰ ভিতৰত জাৰ্ণি কৰিম, এই দাদাই চলাব আৰু মই আপোনালোকৰ লগত কথা পাতি থাকিম। আৰু যোনে যোনে মোৰ ভিডিঅ' নতুনকৈ চাই আছে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট যিমান পাৰে কৰিব, বেল আইকনটো প্ৰেছ কৰি যাব ছাবস্ক্ৰাইব কৰি। চ' ফাইনেলি চাই লওক আজিৰ দৃশ্য, ইমানে কুঁৱলী মানে দেখাই নাপায় আগৰ ফালে ৰাস্তা, এই বছৰৰ প্ৰথম মানে কুঁৱলী দেখা পালোঁ। কিন্তু গুৱাহাটীত ইমান নাই, এইটো হৈ গ'ল আমাৰ মঙলদৈ পাৰ হৈ গ'লোঁ, আমি মঙলদৈ পাৰ হৈ কিনে খাৰুপেটে পাইছোঁ ন, খাৰুপেটে পোৱা নাই এতিয়ালৈকে। তো চাই লওক এইফালে ইমান কুঁৱলী, ইমান কুঁৱলী মানে ঠাণ্ডা বহুত, মই ভাবিছিলোঁ জেকেটটো নানো কিন্তু জেকেটটো নানাকৈ টানিলে দেখোন মৰিলেও হয় মই। এই যোনটো গাড়ী দেখা হৈছে এইটো চোৱাৰ কাৰণে দলগাঁৱৰ পৰা দাদা এজনে বহু কেইদিন আগতে ফোন কৰিছিলে, ডকুমেণ্টেশ্যনত দিছিলে, তো আজি দাদাক ফাইনেলি লগ কৰিম ইয়াতে। আমাৰ দাদাজন আহি আছে, তো ইয়াতে মোক ৰখিব দিছিলে, তো দাদাৰ লগতো দুটামান কথা পাতিম, তো চাওঁ যদি তেখেতে লয়। ডকুমেণ্টেশ্যন চব দিয়া আছিল, হয়তো কিবা পইচা পাতিৰ জানেতো চবৰে প্ৰব্লেম থাকে, এতিয়া গাড়ী এখন লোৱাটো ইমানো সহজ নহয় যে ল'লোঁ আৰু হৈ গ'ল সেনেকুৱাও নহয়, বহুত ভাবিব লগা কথা হৈ যায়, বহুতে ডিচিশ্যন লয় যে গাড়ীখন ল'ম বুলি কিন্তু পিছলৈকে কি হৈ যায় মানে ডিচিশ্যন চেঞ্জ কৰিব লগা হৈ যায়, সেইটো হয়। মই যদি এটা গাড়ী ল'ব যাওঁ তেতিয়া মই নিজেও ভাবিম, আৰু চাক গাড়ী এখন লোৱাৰ পিছততো আপুনি 4-5 বছৰ ফাঁচিয়ে যাব, কাৰণ গাড়ীখনত EMI থাকিব, ফাইনেন্সত গাড়ীখন ল'ব, এই সেইটোৰ কাৰণে অলপ ভাবি চিন্তি লোৱাটো বেছি বেটাৰ হয়। মই দাদাৰ লগত অলপমান জানি লওঁ কি কয়। তো ফাইনেলি দাদাক লগ পালোঁ, দাদা ৱেলকাম থাকিল মোৰ চেনেলত। তো দাদাই মোৰ ইমান দূৰৰ পৰা, ইয়াৰ পৰা মোটামুটি কিমান দূৰ হ'ব, 80 কিলোমিটাৰ দূৰৰ পৰা দাদাই চাই আছে, তো দাদা ভাল লাগিল না, তো গাড়ী চালে চাব পাৰে, আজি আপোনাৰ ঘৰত আছে গাড়ী, ঠিক আছে। এইখনে হোৱাইট কালাৰ আৰু ক্ৰীম কালাৰ থাকে, দুটা কালাৰ থাকে, বুজি পাইছে না, দুটা কালাৰ থাকে, তো দুটা কালাৰত আপুনি যিকোনো এটা ল'ব পাৰে। ইয়াৰ চিষ্টেমবোৰ আগৰ যোনটো ষ্টেয়াৰিং আছিলে সেইচব নাই, মাজৰ ছিটটো ফ্লেট নাছিলে, ঠিক আছে, এই ওপৰৰ এইটো নাছিলে, ইকনমিক চুইচ, ইয়াৰ 5 গিয়াৰ হৈছে এতিয়া, বুজি পাইছে না, বহুত চেঞ্জ কৰিছে, বহুত চেঞ্জ কৰিছে। দলগাঁৱৰ দাদাক লগ পাই খুবেই ভাল লাগিল, আৰু নেক্সট আমি এতিয়া বিশ্বনাথ চাৰিআলি লাষ্ট গৈ আছোঁ, তো ইয়াতে গৈ কিনে দাদাৰ ঘৰত পাম, তাৰপিছত কথা পাতিম। তো আহি পালোঁ ফাইনেলি, অহাৰ পিছত আমাৰ দাদাক গাড়ীখন ভিতৰলৈ সোমাব দিলে আৰু অভিজিৎ বৰাদাৰ মায়ে পূজা চূজা দিলে, এতিয়া আমি দাদাক লগ পাই কাম থাকিল দাদা, আৰু কংগ্ৰেচুলেশ্যন। এইখনে আপোনাৰ গাড়ী, একবাৰ চাই লওক, এনেতো মই নিজে চাই আনিছোঁ হা, গোটেইখিনি মই PDA CDI আমাৰ PDA টীমৰ লগত গোটেইখিনি কৰাই গোটেইখিনি কৰিছোঁ, তাৰপিছত ইঞ্চুৰেঞ্চটো কৰা হৈছে, এতিয়া আপোনাৰ অকণমান পে'মেণ্ট বাকী আছে, সেইখিনি কৰাৰ পিছত আমি গুচি যাম আৰু, চাই লওক এবাৰ। ঘৰত কোন কোন আছে দাদা আপোনাৰ? ঘৰত এই মোৰ ল'ৰা, স্কুলৰ পৰা হয় নেকি, দাদাৰ লগত কথা বহুতখিনি আছিলে কিন্তু আমাৰো সময় কম, দাদা আগতে কি কি ফৰ্মেলিটি আছে আমি সেইখিনি কৰাই লওঁ, চাইন বাইন আছে আৰু দুটা, ঠিক আছে। আৰু দাদা কওকচোন কিমান দিন আগৰ পৰা মোৰ চেনেলটো চাই আছিল আপুনি? মই আপোনাৰ
প্রায় ছমামান হৈ গল ছমামান হৈছে না ছমামান ছমামান আগতে যে ডিলার বেলেক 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 ডিলারৰ লগত কথা পাতিছিল বেলেক ডিলারৰ লগত একচুয়ালি আমাৰ বিশ্বনাথ চাৰিআলি লোকেল এটা সাব ডিলার আছে তেজপুৰ আণ্ডাৰ হয় হয় তাৰ লগত কথা পাতিছিল হয় তেখেতৰ লগত এবাৰে পাতিছিল বাকি যিখিনি হৈছে আপোনাৰ লগত গোটেইখিনি পাতিছিল ঠিকে আছে যিয়ে হওক মানে ইমান দূৰত যে আপোনাৰ কাৰণে আজি চাওক মই বিশ্বনাথ চাৰিআলি কেতিয়াও অহা নাছিল আজি আপোনাৰ থ্ৰুদি ইমান দূৰত আহি পাইছো তো থেংক ইউ ভেৰি মাছ দাদা তো আৰু বহুত কষ্ট কৰি আহিলে হয় হয় কষ্ট কষ্ট একো নাই কিন্তু ভালো লাগে এইটো কষ্টটো এডভেঞ্চাৰ এটা এডভেঞ্চাৰ এটা পাই কি জানা না সেলসত তো আগতো মই গাড়ী বিকছো কিন্তু আজি যোনটো হেৰি এইটো বেলেগ বেলেগ এটা হেৰি ইমান দূৰ আজি লৈকে আহি পোৱা নাই সেই ডেলিভারি দিব আৰু চেনেলৰ থ্ৰুদি বহুত দূৰ যাই পালো আৰু সবকে থ্যাংক ইউ মোৰ ফালৰ পৰা কাৰণ সবে যেনেকে দাদাই যেনেকে সাপোর্ট কৰিছে আপোনালোকে সেনেকে মোক সাপোর্ট কৰিছে তো এতিয়া মই দাদাক টেকনিক্যালি জি জি আছে গাড়ীৰ গোটেইখিনি বুজাই দিওঁ আৰু লগ এইটো হৈ গ'ল পেট্ৰলৰ গাড়ী হা দাদা পেট্ৰল পেট্ৰলৰ গাড়ী তো ইয়াৰ কি হয় আপোনাৰ কোনো ডিজেল ফিল্টাৰ এইসব নালাগে ইয়াৰ চাৰ্ভিচিঙতো আপোনাৰ একেবাৰে কম খৰচাতে আপোনাৰ ইয়াৰ ওলাই যায় তো ইয়াৰ হৈ গ'ল আপোনাৰ 2 বছৰ নহ'লে 72,000 কিলোমিটাৰ ইয়াৰ ৱাৰেণ্টি থাকে দাদা ঠিক আছে তো ইয়াৰ আগতে একদম মেনুৱেলি ষ্টিয়াৰিং আছিলে এতিয়া অকণমান আপোনাৰ 37% হেৰি কৰিছে এইটো পাৱাৰ ষ্টিয়াৰিং অৰ্ডাৰ কৰিছে মেকানিকেল ষ্টিয়াৰিং কৰিছে তো আপুনি চলালেও নিজেও গম পাব আৰু আগতে যদি কোনোবাই লৈছে ওচৰে পাজৰে তো সিহঁতৰ গাড়ীটো চাব আৰু ইয়াৰটো চাব ঠিক আছে এইফালে হওক দাদা একবাৰ মই দেখাই দিওঁ তো যিহেতু আগৰ ষ্টিয়াৰিংটো বেলেগ আছিলে এতিয়া ষ্টিয়াৰিংটো বেলেগ হৈছে এইটো আপুনি কমফৰ্ট পাব মাজত এইটো ছিটটো আপোনাৰ ফ্লেট হেৰি উঠোৱা আছিলে এইটো ফ্লেট কৰি দিছে 4 গিয়াৰ আছিলে 5 গিয়াৰ কৰি দিছে ইকনমিক চুইচটো আমাৰ BS6ৰ পৰাই আহিছে এইখিনি আপুনি আগতো পাইছিলে এতিয়াও পাব আৰু এই বস্তুটো চেঞ্জ কৰিছে ভিতৰৰ ঠিক আছে আৰু ষ্টিয়াৰিংটো ক'লোঁ আৰু আপোনাৰ কিবা গাড়ী চলোৱাৰ সেইটো মই দেখাই দিছোঁ তেতিয়াও আপোনাক যে কেনেকৈ ষ্টাৰ্ট কৰে তো ফাৰ্ষ্টত আপুনি চাবিটো অন কৰিলে তাৰপিছত ক্লাছটো মাৰি তাৰপিছত চাবিটো হেৰি ছেল্ফ মাৰক হৈ যাব ঠিক আছে তো এইখিনি হৈ গ'ল আৰু ইয়াৰ ডালা চাইজটো চাই লওক দাদা 7 ফুট 2 ইঞ্চি আৰু এইফালে এইটো হ'ল 7 ফুট 2 ইঞ্চি এইফালৰ পৰা আৰু এইফালে 4 ফুট 9 ইঞ্চি থাকে ঠিক আছে তো ইয়াৰ চাকা চাইজটো 12 নম্বৰ জি জি আছে আপুনি নিজেও দেখা পাব হা আৰু পিছফালে চেঞ্চাৰ দি আছে দাদা দুটা ঠিক আছে এইটো কোম্পানীৰ ফালৰ পৰাই লাগি আহে জি জি আছে তে কোম্পানীৰ ফালৰ পৰাই আহে ঠিক আছে আগতে এই যোনটো হেৰি দিছিলে আমাৰ কি ইঞ্জিন গাৰ্ড দিয়া আছিলে সেইটো আজিকালি কোম্পানীয়ে নিদিয়ে যে মই যে কৈ আছোঁ যে নাই নাই বুলি সেইটো নহয় কোম্পানী নিদিয়ে আপুনি 10টা ডিলাৰত যাক চেম এনেকৈ পাব এতিয়া ঠিক আছে আৰু ইয়াতে 2টা চেঞ্চাৰ দি আছে চাপ'জ আপুনি বেক কৰি আছে না ইয়াতে আপুনি যিমান কাষত আহিব কিবা যদি বস্তু থাকে তেতিয়াহ'লে আপোনাৰ ইয়াতে ইণ্ডিকেট কৰিব আপোনাৰ কেবিনৰ ভিতৰত ঠিক আছে আপুনি গম পাই যাব তো আৰু এটা বস্তু এতিয়া দীপক দাই বুজাই দিব বেটেৰীটো ফাৰ্ষ্টতে আপুনি যেতিয়া বডিটো বনাব দাদা তো আপুনি বেটেৰীটোৰ প্লাছ মাইনাছটো খুলি ল'ব দেই ঠিক আছে ইচিউ বক্সটো ডিছকানেক্টটো কৰি ল'ব ঠিক আছে এইখিনি ইয়াৰ বুজাব লাগা আপোনাৰ ৰিল টুলছ কিটখিনি দেখাই দিয়া ঠিক আছে টুলছ কিটখিনি দেখাই দিয়া আৰু মই এতিয়া আহোঁ আমাৰ ফাইনেন্সৰ দাদাজনৰ লগত ইণ্ট্ৰডাকশ্যন প্ৰবীণ বৰা হয়নে তো ৱেলকাম থাকিল মোৰ চেনেলত কি কয় মানে কি চোৱা মোৰ ইমান দিন ইয়াতে বহুতকেইটা ফাইল পাইছিলোঁ ফাইনেন্সৰ কাৰণে ফাইনেন্সৰ অভাৱৰ কাৰণে মই কৰিব পৰা নাছিলোঁ তো ফাইনেলি তোমাক লগ পালোঁ মই ভাবোঁ যে নেক্সটৰ পৰা তোমাৰ পৰা বহুত ছাপৰ্ট পাম আৰু তোমাৰ ব্ৰাঞ্চটোতো ইয়াতে নেক্সট ইয়াতে ফাইল বহুত আহে আৰু ইয়াৰ মানুহে গাড়ী লয় আৰু মোৰ চেনেলটোও বহুতে চায় আৰু আজি 1 বছৰ হ'ল মই চেনেলটো চলাই আছোঁ বহুতে ছাপোৰ্ট কৰি আছে আপুনি চাব মোৰ চেনেল যিমান পাৰে কি কয় ভিডিঅ'বোৰ চাই কিনে বুজি পাব যে কি আছে কি নাই মানুহে মানে বহুত ফোন কৰিছে গাড়ীত আহোঁতে আজি আৰু এজন বাইদেউৱে ফোন কৰিলে আমাৰ গুৱাহাটীৰ পৰাই তেখেতেও গাড়ী ল'ব তো এইটো মোৰ 19 নম্বৰ হ'ল তো এতিয়া ফাইনেলি গোটেইখিনি দাদাকো বুজোৱা হৈ গ'ল এতিয়া দাদা এৰু হা দাদা তো আমিও যাব ওলাম হা আৰু ওৱান ছেকেণ্ড কংগ্ৰেচুলেশ্যন হয় সেইটো হয় হয় সেইটো হয় তো সেইটোৱে ভাল লাগিল তো এতিয়া আমি কি কৰিম ট্ৰেইনত যাম নে হেৰিত যাম
ঠিক আছে বলক তেতিয়ালে তো আমি ট্রেনত যাও তো ভিডিওটো ভাল লাগিলে লাইক করে দিব শেয়ার করে দিব সাবস্ক্রাইব করে দিব যোনে যোনে নতুনকে চাই আছে প্লিজ বেল আইকনটো প্রেস করে যাব ইয়াতে ভিডিওটো বাই বাই।